আজি মৰাণ আঞ্চলিক কৃষকমুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে যি অত্যাধিক মূল্যবৃদ্ধি হৈছে সেই মূল্যবৃদ্ধিৰ বিৰুদ্ধে আমি আজি যোগানমন্ত্ৰী ৰঞ্জিত দাস আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি ডাক কৰিছোঁ। এই বিজেপি চৰকাৰখনে পোনপ্ৰথমতে আহোঁতেই এটা কথা নৰেন্দ্ৰ মোদী ডাঙৰীয়া কৈছিল, নাম খাওঙ্গা না খানে ডুঙ্গা। আচলতে আমি সেই কথাটো ভাবিছিলোঁ ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে, আচলতে প্ৰকৃততে দৰিদ্ৰ আমি জনসাধাৰণে যাতে আমি খাব নোৱাৰোঁ সেই কথাটোহে তেখেতে কৈছিল। আজি এনেধৰণে মূল্যবৃদ্ধিৰ পৰ্যায় পাইছেগৈ যে আমাৰ চৰকাৰখন শুই আছে আৰু ৰাইজ মৰি আছে। আজি এটা দৰৱ কিনিবৰ কাৰণে মানুহে এটা সামান্য টেবলেট 10 টকাত কিনিবলগীয়া হয়। আপোনালোকে ভাবি চাওক কেনেধৰণে মূল্যবৃদ্ধি হৈছে আৰু আমাৰ উপাৰ্জন একেবাৰে বন্ধ হৈ গৈছে। যিখন চৰকাৰে কৃষকৰ দুগুণ মূল্যবৃদ্ধি কৰিম বুলি কৈছিলে উপাৰ্জনৰ, কিন্তু আজি সেয়া নহৈ একেবাৰে গৈ মানুহৰ একেবাৰে ন্যূনতম স্তৰলৈ আমাৰ উপাৰ্জন গুচি গৈছে। আমি সেইকাৰণে আজি কৃষকমুখী সংগ্ৰাম সমিতিয়ে তীব্ৰ ভাষাৰে এই চৰকাৰক গৰিহণা জনাইছোঁ। তেখেতলোকে নাকত তেল দি শুই আছে যে চৰকাৰখনে আৰু মূল্যবৃদ্ধিত আমাৰ ৰাইজ মৰিছে। আপোনালোকে চাব মৰাণত, মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন গাড়ী ৰখালে মানে তেখেতলোকে পইচা লয়। আজি মৰাণৰ ৰাজ্যিক চিকিৎসালয় বন্ধ হোৱাৰ উপক্ৰম হৈছে, কিন্তু সেয়াৰ ব্যৱস্থা নকৰি কেৱল কৰ সংগ্ৰহ কৰি কেঁকুৱা চেপা দি ৰাইজক নিজৰ লাভবিলাক জীৱন কটাইছে। আমি প্ৰত্যেকটো মুহূৰ্তত এনেধৰণৰ মূল্যবৃদ্ধি হ'লে আমি জংগী আন্দোলন গ্ৰহণ কৰিম আৰু যি পাৰ্কিঙৰ নামত যি ধৰণে মৰাণত এক অৰাজকতাৰ পৰিস্থিতি সৃষ্টি কৰি তেখেতলোকে দবাই পইচা তুলিছে, ৰাইজক শোষণ কৰিছে, বিভিন্ন স্থানৰপৰা ৰাইজক হাৰাশাস্তি কৰিছে, ইয়াৰ বিৰুদ্ধে যদি এক সপ্তাহৰ ভিতৰত যদি এই পাৰ্কিং ব্যৱস্থা বন্ধ নহয় কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰি ইয়াৰ যি পৰিণাম হ'ব, যি হ'বলগীয়া থাকিব সেয়াৰ কাৰণে প্ৰশাসন জগৰীয়া হ'ব। গতিকে এক সপ্তাহৰ ভিতৰত এই পাৰ্কিং ব্যৱস্থা বন্ধ কৰক। এই ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি মৰাণ আঞ্চলিকৰ তৰফৰ পৰা আমি যি মূল্যবৃদ্ধি হৈ আছে তাৰ বাবে আমি আজি কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু অনাগত দিনত আমি আজি ৰঞ্জিত কুমাৰ দাস আৰু হিমন্ত বিশ্ব শৰ্মাৰ আমি কৰ্তৃত্ব কৰিছোঁ। আৰু অনাগত দিনত যদি মূল্যবৃদ্ধি হ্ৰাস কৰিব নোৱাৰে, মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে, তেনেহ'লে আমি কিন্তু ইয়াতে জংগী আন্দোলন